নমস্কার মই উৎপল মালদ্বীপ আৰু ভাৰতৰ বিবাদৰ মাজতে এবাৰ সক্ৰিয় বেইজিং এই বিবাদৰ বিৰুদ্ধে মুখ খুলিছে ভাৰতৰ চিৰবৈৰী ৰাষ্ট্ৰ চীনে ভাৰত মহাসাগৰৰ পৰা 298 বৰ্গ কিলোমিটাৰৰ উচ্চতাত অৱস্থিত দ্বীপৰাষ্ট্ৰ মালদ্বীপ ইয়াত থকা মুঠ দ্বীপৰ সংখ্যা হৈছে 1192টা ভাৰতৰ পৰা এই সুবুৰিয়া দেশখনৰ দূৰত্ব মাত্ৰ 2142 কিলোমিটাৰ শীতকালেই হওক বা গ্ৰীষ্মকালেই হওক মালদ্বীপ ভাৰতীয় পৰ্যটকৰ বাবে অন্যতম জনপ্ৰিয় পৰ্যটন স্থান বলিউডৰ তাৰকাসকলে দ্বীপ ৰাষ্ট্ৰখনৰ মনোমোহা সমুদ্ৰৰ পৰা প্ৰায়ে সামাজিক মাধ্যমত ফটো আপলোড কৰা দেখা যায় শেহতীয়াকৈ এই মালদ্বীপে হৈ উঠিছে বিতৰ্কৰ কেন্দ্ৰবিন্দু ভাৰতীয় পৰ্যটকৰ পৰা আৰম্ভ হৈছে মালদ্বীপ বৰ্জনৰ আহ্বান মালদ্বীপৰ তিনি মন্ত্ৰীৰ পৰা আৰম্ভ হয় এই বিতৰ্ক ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ লক্ষদ্বীপ ভ্ৰমণৰ বিৰুদ্ধে অপমানজনক মন্তব্য কৰাৰ অভিযোগ উত্থাপন হৈছে মালদ্বীপৰ তিনি মন্ত্ৰীৰ বিৰুদ্ধে দেশ বিদেশৰ সমালোচনাৰ সন্মুখীন হৈ মালদ্বীপ চৰকাৰে তিনিওজন মন্ত্ৰীক নিলম্বন কৰিছে যদিও বিতৰ্ক ইমানতে শেষ হোৱা নাই মালদ্বীপলৈ বিমানৰ বুকিং হোটেলৰ বুকিং হঠাতে বাতিল কৰা হৈছে ক্ৰমান্বয়ে ইয়াৰ সংখ্যা বৃদ্ধি পাইছে 1965 চনত মালদ্বীপে লাভ কৰিছিল স্বাধীনতা সেই সময়ত মালদ্বীপক স্বাধীন ৰাষ্ট্ৰ হিচাপে স্বীকৃতি দিয়া প্ৰথম দেশসমূহৰ ভিতৰত অন্যতম আছিল ভাৰত তেতিয়াৰ পৰাই ভাৰত আৰু মালদ্বীপৰ মাজত গঢ় লৈ উঠিছে দ্বিপাক্ষিক সম্পৰ্ক চুনামি প্ৰাকৃতিক দুৰ্যোগৰ পৰা আৰম্ভ কৰি অৰ্থনৈতিক সংকটলৈকে ভাৰতে বাৰে বাৰে কাষত থিয় হৈছে মালদ্বীপৰ প্ৰদান কৰি আহিছে বিপুল পৰিমাণৰ অৰ্থ সাহাৰ্য ভাৰত আৰু মালদ্বীপৰ মাজত অব্যাহত থকা এই বিতৰ্কত এইবাৰ প্ৰৱেশ ঘটিছে চীনৰ মালদ্বীপক লৈ চীনে কৰিছে এক বৃহৎ মন্তব্য যি মন্তব্য বিবেচিত হৈছে ভাৰতৰ বিৰুদ্ধে সকীয়নী হিচাপে প্ৰশান্ত মহাসাগৰীয় দ্বীপ ৰাষ্ট্ৰখনৰ সাৰ্বভৌমত্ব ৰক্ষাৰ বাবে সকলো ধৰণৰ সহায় আগবঢ়োৱা হ'ব বুলি আশ্বাস দিছে এই মুহূৰ্তত চীন ভ্ৰমণত থকা মালদ্বীপৰ ৰাষ্ট্ৰপতি মহম্মদ মুইজুক কমিউনিষ্ট পাৰ্টী শাসিত চীনৰ চৰকাৰী বাতৰি কাকত গ্ল'বেল টাইমছত আজি প্ৰকাশিত এক প্ৰতিবেদনত প্ৰকাশ পাইছে এই কথা পাঁচদিনীয়া চীন ভ্ৰমণত থকা মুইজুৱে আজি চীনৰ ৰাজধানী বেইজিঙত সাক্ষাৎ কৰে শ্বি জিনপিঙক বৈঠকত শেহতীয়াকৈ ভাৰতৰ সৈতে হোৱা সংঘাতত মালদ্বীপৰ কাষত থকাৰ আশ্বাস প্ৰদান কৰে চীনে তাৎপৰ্যপূৰ্ণভাৱে সেই বৈঠকতে বেইজিঙক মালদ্বীপৰ পুৰণি বন্ধু আৰু ঘনিষ্ঠ মিত্ৰ বুলি অভিহিত কৰে মুইজুৱে চীনৰ সংবাদ মাধ্যমৰ দাবী অনুসৰি দুয়োখন দেশৰ ৰাষ্ট্ৰপ্ৰধানৰ বৈঠকত দ্বিপাক্ষিক আৰ্থিক আৰু বাণিজ্যিক সহযোগিতা সংক্ৰান্তত কেইবাখনো চুক্তি সম্পন্ন হৈছে মালদ্বীপক চীনে প্ৰদান কৰা প্ৰতিশ্ৰুতি সন্দৰ্ভত কূটনৈতিক মহলে ভাবে যে চীনে প্ৰকৃততে এই সন্দৰ্ভত সকীয়াই দিছে ভাৰতক শ্বি জিনপিঙৰ বক্তব্যৰ পৰা স্পষ্ট যে এইবাৰ চীনৰ কমিউনিষ্ট নেতৃত্বই ভাৰতীয় প্ৰভাৱৰ বলয়ত থকা দক্ষিণ এছিয়াৰ কূটনীতিত অনুপ্ৰৱেশ কৰাৰ চেষ্টা চলাইছে বিগত সময়ত কাশ্মীৰক লৈ ভাৰত পাক সংঘাততো চীনৰ এনে ভূমিকা দেখা গৈছিল যোৱা ছেপ্টেম্বৰ মাহত মালদ্বীপত অনুষ্ঠিত হৈছিল ৰাষ্ট্ৰপতিৰ নিৰ্বাচন সেই নিৰ্বাচনত মালদ্বীপ ডেমক্ৰেটিক পাৰ্টীৰ নেতা ইব্ৰাহিম মহম্মদ ছুলিক ক্ষমতাচ্যুত কৰি ৰাষ্ট্ৰপতিৰ আসন দখল কৰে মুইজুৱে তাৰ পাছৰে পৰাই মুইজু শিবিৰে চীনৰ প্ৰভাৱত ধাৰাবাহিকভাৱে ভাৰত বিৰোধী কাৰ্যকলাপ চলাই থকাৰ অভিযোগ উত্থাপন হৈ আহিছে তাৰ অন্যতম কাৰণ হ'ল চীনৰ সৈতে ঘনিষ্ঠ মুইজু মালদ্বীপত ৰাষ্ট্ৰপতি হিচাপে নিৰ্বাচিত হৈয়ে মুইজুৱে উভতাই পঠাইছিল মালদ্বীপত নিয়োজিত ভাৰতীয় সৈন্যক শেহতীয়াকৈ তেওঁ নতুন দিল্লীৰ সৈতে হোৱা 4 বছৰীয়া জলসন্ধি বাতিলৰ কথা ঘোষণা কৰে এই উত্তেজনাৰ পৰিৱেশত শেহতীয়াকৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ভ্ৰমণ কৰিছিল ভাৰতৰ কেন্দ্ৰীয়শাসিত অঞ্চল লক্ষদ্বীপ সেই ভ্ৰমণৰ কেইবাখনো ছবি আৰু ভিডিঅ' ভাইৰেল হৈ পৰিছিল সামাজিক মাধ্যমত অভিযোগ অনুসৰি মালদ্বীপৰ তিনিজন মন্ত্ৰী মৰিয়ম ছেউনা মালছা শ্বৰীফ আৰু মাহজুম মজিদে নৰেন্দ্ৰ মোদীৰ ছবিসমূহত মন্তব্য কৰিছিল পুতলা আৰু জোকাৰ বুলি শেষত মালদ্বীপৰ বিৰোধী নেতাৰ হেঁচাত ৰাষ্ট্ৰপতি মুইজুৱে তিনিওজন মন্ত্ৰীকে নিলম্বন কৰিবলৈ বাধ্য হয় কিন্তু বিতৰ্ক ইমানতেই শেষ নহ'ল এই বিতৰ্কত এইবাৰ প্ৰৱেশ কৰিছে চীনে দিয়া হৈছে মালদ্বীপৰ সাৰ্বভৌমত্বক ৰক্ষাৰ বাবে সকলো ধৰণৰ সহায় সহযোগিতা আগবঢ়োৱাৰ প্ৰতিশ্ৰুতি এয়া ভাৰতৰ বিৰুদ্ধে চীনৰ সকীয়নী নেকি আপুনি কিভাৱে জনাওক আপোনাৰ মতামত